লক্ষিমপুর জেলা খেলমাটি ছট পূজা স্থলীত 35 ফুট ওখ ৰাৱণ্ডা প্ৰজাপিতা ব্ৰহ্মকুমাৰী ঈশ্বৰীয় বিশ্ববিদ্যালয় লক্ষিমপুৰ শাখাৰ উদ্যোগত আয়োজন কৰা এই ছট পূজা স্থলীত প্ৰায় 35 ফুট ওখ ৰাৱণ্ডা কৰা হয়। এই ৰাৱণ্ডাহৰ শুভাৰম্ভ কৰে এছপি আনন্দ মিশ্ৰই। এই অনুষ্ঠানত উপস্থিত থাকে লক্ষিমপুৰ জিলাৰ আয়ুক্ত সুমিত সত্যৱানৰ লগতে প্ৰজাপিতা ব্ৰহ্মকুমাৰী ঈশ্বৰীয় বিশ্ববিদ্যালয়ৰ কেইবাটাও শাখাৰ বিষয়বীয়া। লক্ষিমপুৰৰ পৰা ৰাহানী নামৰ ৰিপৰ্ট অসম আদিত্য।